So guys, আজি হৈছে পবিত্ৰ শাওন মাহৰ প্ৰথমটো সোমবাৰ তো ৰাতিপুৱাই গা পা ধুলো গা পা ধুই আহিলে ইয়াতে এইখিনিত মানে আমাৰ ডিপিলা নাপাওঁতে শিৱলিংগ আছে তাতে মই সেৱা কৰিলোঁ তো সেৱা চা কৰিলোঁ কাৰি উঠি পেলাই দোকানখন খুলিলোঁ তো দোকানখন চাফা কৰি আহিলোঁ মই চাফা টাফা কৰি আহি পেলাই এতিয়া মই যাম চিপাজাৰ চিপাজাৰ কিবা এটা দৰকাৰ সকলোৱে কিজানি পালিছে আজি সোমবাৰটো মানে প্ৰথম সোমবাৰটো গতিকে ময়ো পালিছোঁ এনেকুৱা নহয় যি পাৰ্বতী বাবাৰ কাৰণে পাৰ্বতী নহয় একচুৱেলি ফালৰ কাৰণে আৰু মাৰো বেমাৰ হৈছে ঘৰ কাৰণেও বেমাৰ হৈছে তো সেইটো কাৰণে মই ঘৰত ভিডিঅ'টো আৰম্ভ কৰা নাই সেৱা চেৱা কাঢ়ি উঠি লৈ দোকান চাফা কৰি পেলাই একদম আজৰি হৈ ভিডিঅ'টো বনাইছোঁ তো যাওঁ আৰু স্কুটিখন ল'লোঁ আৰু বঢ়িয়াকৈ যাই আছোঁ মাছ পাইছে নাপাইছে সেইটো পিছৰ কথা কিন্তু ট্ৰেক্টৰৰ পিছত মাছ ধৰাটো এটা চখ মানুহৰ আৰু গাইছ এই বেগটো লৈ ল'লোঁ পিছতে হেলমেটটো পিন্ধি লওক হেলমেটটো অ' ৰুমালখন পাইছোঁ ৰুমালখন পাইছোঁ ৰুমালখন ল'ব লাগিব নহ'লে ক'লা হৈ যাম ক'লা চ' ৰুমালখন মাৰি ল'লোঁ আৰু হেলমেটটো পিন্ধি লওঁ মানে হেলমেটটো বাৰু লাগেই নহ'লে য'তে ত'তে পুলিচ থাকে না যাকে তো হেলমেটটো দৰকাৰে আৰু বিশেষকৈ ৰ'দ বহুত দিছি না ৰ'দৰ কাৰণেও হেলমেটটো দৰকাৰ তো ৰুমালখনো দৰকাৰ যাওঁ আৰু চ' গাইজ এই ঠাইডোখৰ মোৰ কিবা এটা মজা লাগে মই চিপাজাৰত আহোঁতে এই ভিতৰ ৰাস্তাই দিয়া হ'ব প্ৰত্যেকবাৰে প্ৰত্যেক দিনাই তো মানে এই ঠাইখিনি মজা লাগে আৰু এইফালে খেতি চেতি ৰোৱা হোৱা নাই শাওনৰ লাষ্টলৈকে হ'ব আৰু খেতি চেতি একদম পূৰা ৰোৱা আমাৰ সেইটো চাইডে হৈছেয়ে প্ৰায় শাওনৰ লাষ্টলৈকে এই ক্লিয়াৰ হৈ যাব পথ একদম নিৰিবিলি ঠাই ইয়াতে একদম বতাহ চতা মাৰি থাকে ইয়াত বতাহ মাৰি আছে একদম থাকবা কি মজা লাগে ভাগ্য ভাল আজি ৰ'দটো আৰু গাইজ মই চিপাঝাৰ আহি পালোঁ তো গাড়ীখন ইয়াতে থৈ দিলোঁ গাইজ মই মানে অলপমান ভিডিঅ'টো ড্ৰপ দিম বুলি ভাবিছিলোঁ খতম অলপমান ড্ৰপ দিম বুলি ভাবিছিলোঁ ইউটিউবত আৰু ইমান নালাগোঁ কিন্তু লাষ্টত যাই পেলাই ডিচিশ্যন ল'লোঁ নাই ড্ৰপ নেটো কণ্টিনিউ কৰি থাকিম তো মানে কেৰিয়াৰত ফ'কাছ দিয়াৰ কথা আছিল ফ'কাছ কৰি আছোঁ কেৰিয়াৰত কিন্তু ভিডিঅ'টো বনাই পেলাই মই ভাল পাওঁ এটা বেলেগ আমেজ মানে বেলেগ আনন্দ বেলেগে মোৰ ভিডিঅ' চাবই নাচাই নাজানো কিন্তু মই মোৰ নিজৰ ভিডিঅ'কে চাই থাকোঁ মই হেৰি নকৰোঁ ভিডিঅ' বাদ নিদিওঁ কিন্তু কেৰিয়াৰতো লাগি থাকিম কিন্তু অলপমান কমাই দিম এইটো ভিডিঅ' কিন্তু মই ভিডিঅ' বাদ নিদিওঁ মোৰ এইটো আনন্দ এইটো মোৰ এক কথা ক'ব গ'লে ভিডিঅ' মোৰ প্ৰথম প্ৰেম সৰু সুৰা চিপাজাৰখন এনেই অলপমান সৰু কিন্তু একে ৰাস্তা বনোৱাৰ চলেদি গোটেইবিলাক ভাঙি চিঙি কুটি বাচি একো নোহোৱা কৰিছে তো ৰাস্তাটোও লাগে বাৰু নালগা নহয় তো আৰু অলপমান সৰু হৈ গৈছে আৰু যেতিয়া ৰাস্তাটো হ'ব কমপ্লিট হ'ব চিপাজাৰ যখন ডাঙৰে হ'ব বহুত ডাঙৰ হ'ব আৰু গাইজ দেখা পাইছে এইটো লাইনৰ এখন দোকানো খোলা নাই মই ইমান সোনকালে চিপাজাৰ দহটাৰ আগত মানে ভালকৈ খোলা নাযায়ে তো মই বহুত জলদি বহুত মানে বহুত বেছি জলদি আহিলোঁ তো ৰখি আছোঁ আধা ঘণ্টা ৰখিব লাগিব মোৰ দৰকাৰটো লাগে তো ৰখি আছোঁ আৰু উপায় নাই ৰখাও লাগিব কামটোও কৰিব লাগে গাইছে অলপমান কুঁহিয়াৰৰ ৰস খাই দিওঁ আৰু সেয়াটো যাতে অলপমান গধূলা লাগি থাকিব বাৰু বল থাকে চ' গাইছ আমি মানুহে খাব নাপাওঁ সফিৰাম এই বাদুলিয়া খাই যায় কিন্তু এই মস্ত গাছ ক'লা হৈ উঠছি চ' আমাৰে সফিৰাম আমাকে নুসুধেই বাদুলিয়াকে অট'মেটিক খাই যায় তো এটা পাৰি খাওঁ ফাইনেলি তিনিটা পাৰিলোঁ কিবা হৈছেও ফুটা ফুটা হৈছে সফিৰামকেইটাত একদম ওপৰৰ পৰা দীঘলাকটা জোৰা দি পেলাই আলোঁ পাৰিলোঁ মানে এইটো পূৰা ধুচি তাৰপিছত এইটো পূৰা ধুচি এই মাজতটোহে পূৰা ধোৱা নাই এইটো মই নাই খাব এই দুটা মই খাম খাং গজাই সেই দুটাৰ মাজত কিবা মনৰ মিলন হৈছে দুয়োটাই দুটা কথাও কয় একবাৰ দুবাৰ কামিব খোজে ইটো সিটো খেদেই আমাৰ নতুন ছাগলী আৰু মিকু হুই হাই মিকু তো এইটো আকৌ ডাঙৰ কৰক কৰি পেলাই আকৌ চোৰে তেখেতলোকৰ ডিউটি পালন কৰক এয়া আনি গেছি আমাৰ লাগি কঠল লোকৰে নিয়ে আনি দিছি কঠল পিছু মাক পিছ
এ নিমখল বানছু নাই মা এ হৰছল নিমখল নিমখল গৈ কেছা কটল খালি বঢ়িয়া লাগে তো হে কেনে খাম তা লোকৰ কানেকচন তো উল্টা হৈছে এই কাৰণে নুগৰ আছে মই দুনিত নে লোক দুনিত চাই হেৰি গলা নকতে উঠি চলি এটা তে মা তো বেমা হৈ থাকে নাই তো খোৱা দোকা আহার নাই আপে এবিলে কন্ট্রা হৈছে কানেকচন তো উল্টা হৈছে এই কাৰণে হৈছে ভাত খালো দালি চব্জি তাৰপিছত কণী তো এনেকে ভাত চাত খালো এতিয়া শুই যাও তো ভিডিওটো এইখিনিতে শেষ কৰিছো যদি চাই ভাল পালে তেনেহ'লে কৈ দিব লাইক কৰি দিব কমেণ্ট কৰি দিব শ্বেয়াৰ ছাবস্ক্ৰাইব মানে মই হাৰি আছোঁ যে সি ফাল্টু কৰিছোঁ সেইকাৰণে তাৰপিছত আৰু সেয়াই আৰু পুনৰ নতুন এটা ভিডিঅ'তে লগ পোৱাৰ আশাৰে বাই বাই।